নমস্কাৰ বন্ধু বান্ধৱীসকল, ডিজিটেল নগাঁও জুৰিলৈ স্বাগতম জনাইছোঁ। যদি মোৰ চেনেলত নতুনকৈ আহিছে, স্ক্ৰীণত দিয়া ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব। আজি আপোনালোকে ক'বলৈ ওলাইছোঁ যে আত্মসহায়ক গোটৰ পৰা কেনেকৈ লোন ল'ব। মোক কমেণ্ট কৰিছে এজনে, মানে আই ডি নামটো হ'ব পৰিস্মিতা, মই স্ক্ৰীণত দি দিম। কমেণ্ট কৰিছে বা মই এটা সৰু ব্যৱসায় কৰিব বিচাৰিছোঁ, লোন ল'ব বিচাৰিছোঁ। আপোনালোকে এনেই নোৱাৰিব, নিজৰ আত্মসহায়ক গোট থাকিব লাগিব, তেতিয়া আপোনালোকে লোন ল'ব পাৰিব। আৰু লোন ল'বৰ সময়ত আপোনালোকে কি কৰিব, আপোনালোকৰ সভানেত্ৰী সম্পাদিকাক মানে এপ্লিকেশ্যন দিব। এপ্লিকেশ্যন দিয়াৰ পিছত তেওঁ আপোনালোকক আপোনাৰ যিমান টকা প্ৰয়োজন সিমান টকা দিব। কিন্তু আপোনালোকৰ গোটত থাকিব লাগিব ইমান টকা, যে আপুনি ধৰক আপোনাৰ 20,000 টকা আছে, আপোনালোকৰ গোটোৱা টকা বেছি দিন হোৱা নাই, গোটটো 20,000 টকা বেংকত আছে, আপুনি বিচাৰিলে 30,000 টকা আপুনি দিব নোৱাৰিব ন। আপোনালোকক যদি সৰু মানে ধৰক আপোনালোকৰ বেছি বছৰ হোৱা নাই, তেতিয়াহ'লে 5,000-2,000 তেনেকৈ ল'ব পাৰিব। আৰু যদি আপোনালোকৰ টকা বেছি আছে, তেতিয়াহ'লে মানে মিনিমাম ল'ব পাৰিব 5,000-10,000 তেনেকৈ ল'ব পাৰিব। 10,000 টকা কিছুমান গোটত নিদিয়ে, 5,000 টকাহে দিয়ে। ধৰক আপোনালোকৰ সভানেত্ৰী সম্পাদিকাক সুধি ল'ব কিমান টকা দিয়ে, তো বুজি পালে সেইখিনি কথা। আৰু আপোনালোকে কিন্তু টকা ল'লে নহ'ব, কিন্তু মাহে মাহে পে' কৰিব লাগিব, মাহে মাহে সুতটোও দিব লাগিব আৰু মূলটোও দিব লাগিব। কেতিয়াবা প্ৰব্লেম হ'ব পাৰে, এটা মাহত প্ৰব্লেম হৈছে, প্ৰব্লেম হ'লেও অহা মাহত দিব পাৰিব, কিন্তু দিব লাগিব কিন্তু। আৰু এনেই আত্মসহায়ক গোটৰ পৰা লোন ল'লে 5 মাহতেই শেষ কৰিব লাগে, বুজি পালে। আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা বুজি পাইছে। মোৰ ভিডিঅ' ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।